এই নোটিছখন হায়াৰ ছেকেণ্ডাৰীৰ ছেকেণ্ড ইয়াৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে তোমালোকৰ প্ৰি টেষ্ট এক্সাম পাতিব এক্সাম কেতিয়া হয় আদি জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিবা নটিফিকেশ্যন প্ৰকাশ পাইছিলে 15/11/2022 তাৰিখে অৰ্থাৎ যোৱাকালি এতিয়া কি দিছে চোৱা It is for information of all concerned that the council has decided to get conducted a pre-final test for the students of the higher secondary second year class within the month of December 2022 in all the recognized institutions under its jurisdiction in this connection. Board decide কৰিছে Assam Higher Secondary Education Council Board decide কৰিছে যে higher secondary year second year pre-final exam পাতিব and exam to অনুষ্ঠিত কৰা হ'ব অহা ডিসেম্বৰ মাহত মানে এইটো নৱেম্বৰ আজি হল 16 তাৰিখ ডিসেম্বৰ মাহত তোমালোকৰ পৰীক্ষা হ'ব তাৰ তলত কি দিছে চোৱা all the heads of the institutions concerned are requested to make arrangement for holding the said examination such as setting up subject wise question paper supplying of blank answer scripts issuance of admit cards evaluation of answer script declaration of results issuances of mark sheets etc এটা কি কৈছে ইনস্টিটিউশনস বিলাকে দায়িত্ব দিছে যে কেনেদৰে কোৱেশ্চন পেপাৰ বিলাক কাটে তেওঁলোকে কোৱেশ্চন পেপাৰ বিলাক কাটিব লাগিব বা এডমিট কাৰ্ড দিব লাগিব বা এনসাৰ শিট আদি তেওঁলোকৰ গোটেইখিনি দায়িত্ব তেওঁলোকক দিছে It will be mandatory on the part of the examination conducting institutions to upload the subject-wise marks and other details of the students in the council's portal. Invariably, within the period of 15th January 2023 to 31st January 2023. Link of the portal for uploading the marks shall be communicated in due course of time. ইয়াতে কি কৈছে তোমালোকৰ যে এক্সাম হ'ব প্ৰি ফাইনেল এক্সাম শেষ হোৱাৰ পিছত তোমালোকে যিখিনি পৰীক্ষাত নম্বৰ পাবা মাৰ্কছ পাবা সেইখিনি পৰ্টেলত আপলোড কৰিব দিছে মানে স্কুলে পৰ্টেলত আপলোড কৰিব লাগিব কেতিয়াৰ পৰা সময় বান্ধি দিছে 15 জানুৱাৰীৰ পৰা 15 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ ভিতৰত 2023 চনৰ 15 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ ভিতৰত এইখিনি পৰ্টেলত আপলোড কৰিব লাগিব আৰু কোনটো পৰ্টেলত আপলোড কৰিব লাগে এইখিনি পিছৰ নোটিফিকেশনখনত হয়তো দি দিব The question papers should be set up by the teachers concerned as per syllabus of the council. Question paper এখন syllabus অনুসৰি আপোনালোকৰ শিক্ষকসকলে question paper খন প্ৰস্তুত কৰিব তাৰপিছত কি দিছে চোৱা the examination of the subjects having practical parts will be of 70 marks for theory and 30 marks for practical মানে কিছুমান সাবজেক্টৰ কি হ'ব যেটো 100 নম্বৰ থাকে 70 মাৰ্ক কিহত থাকিব থিওৰিত থাকিব আৰু 30 নম্বৰ প্ৰ্যাকটিকেলত থাকিব আৰু কিছুমান সাবজেক্টত 30-70 হ'ব মানে 30 মাৰ্ক থাকিব থিওৰিত আৰু 70 মাৰ্ক প্ৰ্যাকটিকেলত থাকিব আকৌ কোনো সাবজেক্টত আকৌ 50-50 মানে 50 মাৰ্ক থিওৰিত থাকিব আৰু 50 মাৰ্ক প্ৰ্যাকটিকেলত থাকিব as per subjects having no practical will be of 100 mark আৰু যিবিলাক সাবজেক্টৰ প্ৰ্যাকটিকেল নাই তেনেবিলাকৰ 100 মাৰ্কই থাকিব in respect of the subject স্বদেশ অধ্যয়ন economics business studies accountancy etc there will be 80 marks for theory and 20 marks for internal assessment project works আৰু এই যিকেইটা স্বদেশ অধ্যয়ন economics business studies accountancy আদি সাবজেক্টত 80 মাৰ্ক থাকিব থিওৰিত আৰু 20 মাৰ্ক থাকিব ইন্টাৰনেল অ্যাসেসমেন্ট বা প্ৰজেক্ট ওয়াৰ্কত গতিকে এইখিনি তোমালোকৰ শিক্ষকসকলে জনাই দিব এইখিনি আছিল আজি এই ভিডিঅ'টি যদি ভিডিঅ'টি চাই ভাল পাইছা বা উপকৃত হৈছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা